নমস্কাৰ পুনৰ ভিডিঅ' চাই ভাল লাগিলে কমেন্ট কৰিব কুলিয়া কনি পাৰে কাউৰী ৰাখাত আৰু ছোৱালীয়ে মেকআপ কৰে লৰা ৰাখাত লৰাবোৰৰ বিশৰ পৰা পঁচিশ বছৰ বয়সটো বৰ মাৰাত্মক দেই ছোৱালীকো ভাল লাগে ছোৱালীৰ মাককো ভাল লাগে পৃথিৱীৰ আটাইতকৈ নিলজ্জ বস্তু হল চাবোন লৰা ছোৱালী সবৰ লগতে শাৰীৰিক সম্পৰ্ক আছে তাৰ হেল্ল' মোদী জী মেৰা ফোন পানী মে গিৰ কে খৰাব হ' গয়া হে কিয় ঝুঠ বোল ৰহে হো আপনে মেৰে খাতে মে 500 ৰুপে ডালে উসমে সে বনৱা লুং কিয়া এক ৰুপিয়া মত উঠাইয়ে উসমে সে হড়ু হড়ু পুঠি মাছ বাছি বলৈ ভাল ছোৱালীৰ পিছত ঘূৰি সময় নষ্ট কৰাতকৈ বুৱাৰী পতুৱাই ভাল हमें भी तो देखने का मौका मिलना चाहिए कि नहीं अरे इधर क्या मदारी का खेल हो रहा है जो हमें भी तो देखने का मौका मिलना चाहिए नॉनसेंस